ইমান দিনে তোমাক চুচুৰাই চুচুৰাই গৰুপিতন দিলে হয় পাব্লিকে, আৰু অসমৰ মানুহ বুলি শান্তি, অসমীয়া জাতিটোৱে শান্তি, সেয়ে তুমি এতিয়াও কুশলে আছা, ভালে আছা, তোমাৰ শাৰীৰিক সুস্থ সবল আছা। মই তফাজুল হুছেইন, দুইদিনৰ পৰা দেখি আছোঁ ছ'চিয়েল মিডিয়াত আকৌ আয়ুবালি শৰ্মা নামৰ ভণ্ডটো ওলাইছে, কি বুলি মাতিম তাক, ভাষা নাই, তাৰ ওপৰত কি কথা ক'ম, কিন্তু তাৰ ভিডিঅ'ৰ মাজত দুই এখন বাক্য এনেকুৱা যিটো বাক্য হজম কৰিব নোৱাৰি। এই বাক্যখিনিৰ সামান্য এটা অংশ আপোনালোকক শুনাওক। এইটোৱে পইণ্ট। চাওক, এজনে মিছা কথা ক'লে সেই মানুহজনক হত্যা কৰিবৰ অনুমতি হজৰত মহম্মদে দিছিল। এই বাক্যখিনি মানে গাত লাগে। সি বহুত উদাহৰণ দিয়ে, বহুত কথা কৈ আছে। তাৰ মা দেউতাই হিন্দু ধৰ্ম গ্ৰহণ কৰিব, তাত আমাৰ ক'বলগীয়া একো নাই। সি এই ছ'চিয়েল মিডিয়াত আহি চিঞৰাৰ আগতে তাৰ মা দেউতাকক হিন্দু ধৰ্মলৈ প্ৰেৰণ কৰাই লওক। যদি ইমান ইচ্ছা, সিটো ধৰ্ম বিশ্বাস নকৰে, সি যদি ধৰ্ম বিশ্বাস নকৰে তেন্তে তাৰ মা দেউতা কিয় ধাৰ্মিক, এই প্ৰশ্নটো আহে। মই আয়ুবালি, যদি ভিডিঅ'টো দেখিছা আগতে মোক জনাবা যে তোমাৰ মা দেউতাকক ধৰ্মান্তৰ নকৰোৱাকৈ নাস্তিক বনোৱাৰ চেষ্টা কৰা। তুমি নাস্তিক যিহেতু আছা, তেতিয়াহ'লে নাস্তিকতাই তুমি তোমাৰ মা দেউতাকক বুজোৱা, আৰু তোমাৰ বন্ধু বান্ধৱ আত্মীয় স্বজন যিমান আছে সকলোকে নাস্তিকতাৰ বিষয়ে অৱগত কৰোৱা। আৰু যদি হিন্দু ধৰ্ম হয় তে আগতে হিন্দু ধৰ্মৰ হোৱাৰ কিবা প্ৰমাণ ৰাইজৰ মাজত দেখুৱাই দিয়া। এনে আবুল তাবুল চিঞৰি লাভ নাই, তোমাৰ কথাবোৰ কোনেও বিশ্বাস নকৰে। তুমি যে কৈছা হজৰত মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামে কোনোবাই মিথ্যাবাদী মিছলীয়া মানুহক মাৰিবলৈ কাটিবলৈ দিছে, এই কথাটো ক'ৰ পৰা পালা, কোন হাদিছৰ পৰা পালা? ভাগ্য ভাল তুমি যে অসম বা ভাৰতবৰ্ষত আছা, তুমি নিজে কৈ আছা, কিন্তু মই কৈ আছোঁ তোমাৰ ভাগ্য ভাল তুমি অসমত আছা, ভাৰতত নহয়, অন্য জিলাত, অন্য ষ্টেটত হ'লেহেঁতেন, বেছি নহয় উত্তৰ প্ৰদেশ, দিল্লী, হায়দৰাবাদ বা বেংগল, বেলেগ বেলেগ ৰাজ্যত হোৱা হ'লে ইমান দিনে তোমাক চুচুৰাই চুচুৰাই গৰুপিতন দিলে হয় পাব্লিকে, আৰু পাব্লিক ৰাস্তাত নামি গ'লহেঁতেন প্ৰতিবাদ কৰিবলৈ। আমি দেখা পাওঁ সামান্য কোনোবাই যদি হজৰত মহম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ বিৰুদ্ধে কথা কয় ৰাস্তাত মানুহ নুমে, কিন্তু আমাৰ অসমত মানুহ এতিয়ালৈ বাটত নুমানে। ভাৰতৰ বহু ঠাই আছে উগ্ৰ কথা ক'লে মানুহে হজম নকৰে, ধৈৰ্য নধৰে। অসমৰ মানুহ বুলি শান্তি, অসমীয়া জাতিটোৱে শান্তি, তোমাৰ ওপৰত বা বহুত খঙত কথা ক'বলৈ মন যায়, কিন্তু ছ'চিয়েল মিডিয়াৰ প্ৰতি লক্ষ্য ৰাখি বহুত ৰাইজে দেখে উগ্ৰ কথাবিলাক নক'লোঁ, বুজি ল'বলৈ তুমি যত্ন কৰিবা, চেষ্টা কৰিবা। ধন্যবাদ।